যোৰহাট লোকসভা সমষ্টিৰ বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ আজিৰ পৰা ব্যাপক নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে ৰাইজৰ দলে। ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ নেতৃত্বত আৰু কি কি কাৰ্যসূচী তেওঁলোকে আজিৰ পৰা লৈছে সেই সন্দৰ্ভত মই পোনে পোনে জানিব বিচাৰিম। আজি কি ধৰণে এই প্ৰচাৰ আপোনালোকে আৰম্ভ কৰিছে? আজিৰ দিনটোত আমি 7টা পঞ্চায়ত পৰ্যায়ত 7টা পঞ্চায়তত 7টা নিৰ্বাচনী কাৰ্যালয় মই নিজে উদ্বোধন কৰিম আৰু আজিৰ দিনটোৰ ভিতৰত আৰু কাইলৈ দিনটোৰ ভিতৰত মুঠতে 33টা পঞ্চায়তত আমাৰ নতুন পুৰণি যিখিনি পঞ্চায়ত আমাৰ শিৱসাগৰ সমষ্টিত হ'ল এতিয়া মুঠতে 33টা পঞ্চায়তত 33টা কাৰ্যালয় কাইলৈৰ ভিতৰত আমি উদ্বোধন কৰিম গৌৰৱ গগৈ প্ৰচাৰৰ কাৰণে। দ্বিতীয় বস্তুটো হ'ল আজিৰ পৰা আমি এখন লিফলেট আৰম্ভ কৰিছোঁ ভোট দিব কাক বুলি এখন লিফলেট আৰম্ভ কৰিছোঁ যিখন লিফলেটত আমি তপন গগৈ আৰু সাংসদ গৌৰৱ গগৈৰ এই দুইজনৰে ৰিপৰ্ট কাৰ্ডটো যোৱা 5টা বছৰত তেওঁলোকে আচলতে কি কি কাম কৰিলে, ভাৰতৰ সংসদত কি কি কাম কৰিলে আৰু ৰাইজৰ কাৰণে কি কি কাম কৰিলে তাৰ এটা ৰিপৰ্ট কাৰ্ড উলিয়াইছোঁ য'ত আমি কৈছোঁ যে সংসদত প্ৰশ্ন কিমান উত্থাপন কৰিলে। গৌৰৱ গগৈয়ে প্ৰশ্ন উত্থাপন কৰিলে 245টা আৰু তপন গগৈয়ে 9টা, অথচ ৰাষ্ট্ৰীয় কৰ 210টা, 210টাৰ ভিতৰত তপন গগৈ কেৱল 9টা প্ৰশ্ন উত্থাপন কৰিছে। এইখিনি ইয়াত অন্তৰ্ভুক্ত হৈছে, ইয়াত আটাইবিলাক আমি অন্তৰ্ভুক্ত কৰিছোঁ। ইয়াত আমি খুব ধুনীয়াকৈ আপোনালোকে নিশ্চয় দেখিছে পাই চিত্ৰৰ জৰিয়তে আমি পাই চিত্ৰৰ জৰিয়তে এইবিলাক বস্তু প্ৰচাৰ কৰিছোঁ। দ্বিতীয়তে সংসদত যিটো বিতৰ্ক হয় ডিবেট, সেই ডিবেটত গৌৰৱ গগৈয়ে 5টা বছৰত 78টা বিতৰ্কত অংশগ্ৰহণ কৰিছে, তপন গগৈ 11টা। আৰু তপন গগৈ যিটোত অংশগ্ৰহণ কৰিছে সেইটো হয় নহয়, হ্যাঁ, কিন্তু গৌৰৱ গগৈয়ে একদম নিৰ্দিষ্ট গুৰুত্বপূৰ্ণ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ পৰা আৰম্ভ কৰি ক্লাইমেট চেঞ্জৰ পৰা আমাৰ এই উজনি অসমৰ ৰাষ্ট্ৰীয় ঘাইপথ 4-lane কিয় সম্পূৰ্ণ হোৱা নাইলৈকে প্ৰত্যেকটো প্ৰশ্ন তেওঁ উত্থাপন কৰিছে। মোক কিমান চফা কৰিছে এইখন? আমি মানে প্ৰত্যেক ঘৰ মানুহক দিবৰ কাৰণে যিমান লিফলেট লাগে প্ৰত্যেক ঘৰ মানুহক দিবৰ কাৰণে এখন এখনকৈ লিফলেট তৈয়াৰ কৰিছোঁ ভোটাৰ সংখ্যা অনুসৰি। আপোনালোকে দেখিছোঁ প্ৰচাৰ আৰম্ভ কৰিছে, কিন্তু ইয়াত জিলা কংগ্ৰেছৰ সহায় কেনেধৰণৰ, মানে কংগ্ৰেছ দলৰ লগত আমাৰ ৰাইজৰ দলৰ বা অন্যান্য বিৰোধী দলবিলাকৰ যিটো কোঅৰ্ডিনেশ্যন থাকিব লাগে সেই কোঅৰ্ডিনেশ্যনটো ভালকৈ হোৱা নাই, প্ৰব্লেমটো সেইখিনিত হৈছে। হা, ধৰক গৌৰৱ গগৈ শিৱসাগৰ সমষ্টিলৈ আহিছে, তাৰ কাৰণে আমাৰ লগত প্লেন কৰি মিটিংবিলাক কৰিব লাগে, আমাক লগত লৈ যাব লাগে, সেই প্লেনিংটো আমাৰ লগত হোৱা নাই, মানে কোঅৰ্ডিনেশ্যনটো ভালকৈ নোহোৱাৰ কাৰণে আমি কামবিলাক আগবাঢ়িব পৰা নাই। মানে আমি ৰাইজৰ দলে যিমান সক্ৰিয়তাৰে কামবিলাক কৰিছোঁ সেইমতে হয়তো কংগ্ৰেছ দলে কিমান কৰিছে আমি নাজানো, গতিকে আমাৰ লগত যোগাযোগবিলাক নাই, ক'ত কেনেকৈ যাব লাগে, ক'ত আমি কাম কৰিব লাগে, ক'ত একেলগতে যাব লাগে। গৌৰৱ গগৈৰ লগত গোটেই সমষ্টিটোত, গোটেই যোৰহাট লোকসভা সমষ্টিটোত মই থকা হ'লে হয়তো ভাল আছিলে, সেই যিটো কোঅৰ্ডিনেশ্যন থাকিব লাগে সেইবিলাক কৰা নাই, সেই অসুবিধা কেইটামান পাই আছোঁ। শিৱসাগৰত কি ধৰণে মানে শিৱসাগৰ বিধানসভা সমষ্টিত মই জেলত থাকোঁতে মোক 15,000 ভোটত শিৱসাগৰৰ ৰাইজে জয়ী কৰাইছিলে, তাৰমানে সচেতন ভোটাৰ নহ'লেতো কোনোপধ্যে জেলত থকা মানুহজনকতো ভোটত নিজিকায়, আৰু মইতো ইয়াৰ মানুহো নহয়, শিৱসাগৰ মানুহো নহয়, মই যোৰহাটৰ পৰা আহি শিৱসাগৰত নিৰ্বাচনত উঠিছোঁ আৰু শিৱসাগৰৰ ৰাইজে মোক 15,000 ভোটত জিকাইছে, তাৰমানে শিৱসাগৰৰ ৰাইজ ৰাজনৈতিকভাৱে কিমান সচেতন ব্যক্তি সকলোৱে জানে। যিহেতু মোক জেলত থাকোঁতে 15,000 ভোটত জিকাইছে, সেইকাৰণে মই আশা কৰিছোঁ যে কমেও গৌৰৱ গগৈক আমি 30,000 ভোটত লিড দিব পাৰিম, সেইটো উদ্দেশ্যৰে গৌৰৱ গগৈক 30,000 ভোটত লিড দিব পৰাকৈ মই নিজে লিড লৈ আমাৰ দলৰ কৰ্মীসকলক লগত লৈ মই সকলো মানুহৰ লগত একেলগতে কাম কাজ আৰম্ভ কৰিছোঁ আৰু একেলগতে কাম কাজ আৰম্ভ কৰি যোৱা 3 দিন ধৰি একদম সমষ্টিৰ ভিতৰে ভোটৰ ভিতৰে ভিতৰে আমি কাৰ্যালয় স্থাপন, আমাৰ গোটেই টীমবিলাক তৈয়াৰ কৰা, টীমবিলাকক প্ৰশিক্ষণ দিয়া, সেইবিলাক কাম শেষ কৰিলোঁ আৰু এতিয়া আজিৰ দিনটোৰ পৰা কাৰ্যালয়বিলাক উদ্বোধন আৰু কাইলৈ দিনটোৰ পৰা ঘৰে ঘৰে গৈ লিফলেট বিতৰণ এই কামবিলাক আৰম্ভ হ'ব। গতিকে ব্যাপক ৰূপত গৌৰৱ গগৈৰ পক্ষত আমি প্ৰচাৰ অভিযান আৰম্ভ কৰিছোঁ। জয়ন্ত মল্ল বৰুৱাই বাৰে বাৰে আপোনাক মানে মই এটাই উত্তৰ দিওঁ যে জয়ন্ত মল্ল বৰুৱাই নকয় কি ছাগলীয়ে নাখায় কি, অসমীয়া এই আপ্তবাক্যকাৰীয়ে জয়ন্ত মল্লৰ ক্ষেত্ৰত খাটে, বাকী কথা পাতি থাকি জয়ন্ত মল্ল একদম ভিত্তিহীন, অৰ্থহীন, কাম নাইকিয়া, এনেই বিতৰ্ক কৰিব লাগে, মানে জিভা পাতল মানুহ কিছুমান থাকে ন, মদ খোৱা মানুহ কিছুমানৰ জিভা পাতল নহয় জানো, তেনেকুৱা মানে প্ৰচাৰৰ কাৰণে মানে মানে পাগল কিছুমান জিভা পাতল মানুহ থাকে, তেওঁ সেইবিলাক ফাংফং কথা কৈ এনেকুৱা ধৰণৰ নামটো যেনে তেনে উলিয়াই থাকিব খোজে। মানে জয়ন্ত মল্ল বৰুৱা সম্পৰ্কে মোৰ ক'বলগীয়া কথা। ধন্যবাদ। হয়, এয়া আছিলে বিধায়ক অখিল গগৈ ভাষ্য। আৰু যিকোনো প্ৰকাৰে শিৱসাগৰত যান পান দৃঢ় হ'লেও শিৱসাগৰ সমষ্টিৰ পৰা গৌৰৱ গগৈক
30,000 সহস্রাধিক ভোটত লিড দিয়াব বলে তেওঁ লক্ষ্যৰে আজিৰ পৰা নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে ৰাইজৰ দলে।